খোদ জালুকবাড়ীবাসী অসন্তুষ্ট, পতন অনিবার্য নেকি হিমন্ত বিশ্ব শর্মার। প্রতিবাদ নেদেখা মুখ্যমন্ত্রীর সমষ্টিতে প্রতিবাদ বিদ্রোহ। সমষ্টি পুনৰ নির্ধারণৰ খসড়ার বিরুদ্ধে জালুকবাড়ীত মুকলি বিদ্রোহ। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার সমষ্টি জালুকবাড়ী, যিটো সমষ্টিৰ পৰাই হিমন্ত বিশ্ব শর্মার রাজনৈতিক কেরিয়ার গঢ় লৈ উঠিছিল। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার সমষ্টি জালুকবাড়ী, যিটো সমষ্টিৰ পৰিচিতেৰে ৰাজনৈতিক উত্থান আৰম্ভ হৈছিল হিমন্ত বিশ্ব শর্মার। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার সমষ্টি জালুকবাড়ী, যিটো সমষ্টিৰ পৰাই যাত্রা আৰম্ভ কৰি হিমন্ত বিশ্ব শর্মা মুখ্যমন্ত্রী ৰূপে ৰাজপাটত বহিছিল, সেই জালুকবাড়ী আজি কান্দিছে। কিন্তু জালুকবাড়ীৰ কান্দুৰ শুনিবলৈ হিমন্ত বিশ্ব শর্মা আজি কাষত নাই। জালুকবাড়ীৰ পৰা অঙ্গচ্ছেদ হবলৈ ওলোৱা জালুকবাড়ীবাসীৰ চকুপানী মচিবলৈ হিমন্ত বিশ্ব শর্মা আজি কাষত নাই। বিষয় সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ খসৰা, যি খসৰা অনুযায়ী কোদ মুখ্যমন্ত্রীৰ সমষ্টিৰ পৰা অঙ্গচ্ছেদ হৈ যাব শুৱালকুছি, দদ্ৰাসহ আঠটাকৈ গাঁও পঞ্চায়ত। সেয়েহে মুখ্যমন্ত্রীৰ সমষ্টিত আজি প্রতিবাদ। সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ খসৰা প্ৰকাশৰ লগে লগেই জালুকবাড়ী ক্ৰমাৎ উত্তপ্ত হৈ উঠিছে। ধাৰাবাহিকভাৱে হৈছে প্ৰতিবাদ। মুখ্যমন্ত্ৰীয়ে কৈছে ৰাজ্যত তেওঁ প্ৰতিবাদ দেখা নাই, কিন্তু খোদ জালুকবাড়ী সমষ্টিতেই আজি সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ খসৰাৰ বিৰুদ্ধে চলিছে প্ৰতিবাদ। বিজেপি দলৰ লগতে ৰাজ্যৰ একাংশ জনতাই খসৰাখন সমৰ্থন কৰাৰ বিপৰীতে বিৰোধী দলসমূহৰ লগতে একাংশ জনতাই খসৰাখন মানি ল'ব বিচৰা নাই। সমষ্টি পুনৰ নিৰ্ধাৰণৰ খসৰা প্ৰকাশৰ পিছতেই জালুকবাড়ী সমষ্টিটো অব্যাহত আছে প্ৰতিবাদ। মুখ্যমন্ত্ৰীও খসৰাখন ইতিবাচক তথা অসম খিলঞ্জীয়াসকল ৰক্ষা কবচ বুলি ইতিমধ্যে মত প্ৰকাশ কৰিছে। কিন্তু তাৰ বিপৰীতে মুখ্যমন্ত্ৰীৰ সমষ্টিতে দেখা গৈছে ৰাইজৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়া। শিঙিমাৰী গাঁও উন্নয়ন সমিতিৰ তৰফৰ পৰা আমি গোটেইখিনি ল'ৰা আজি সদস্য ইয়াতে জড়িত হৈছোঁ, কাৰণ এটা কাৰণতে হৈছোঁ, যিখন নিৰ্বাচন আয়োগে খচৰা প্ৰস্তুত কৰি ওলাইছে জালুকবাড়ী সমষ্টি বিভিন্ন ভাগত বিভাজন কৰা হৈছে, আৰু সেই হিচাপত আমাৰো কিছু কিছু এলেকা আমাৰ পৰিছে আৰু শিঙিমাৰীও আমাৰ বিভাজন হৈছে। চাওক, আমি সৰুৰ পৰাই জন্মৰ পৰাই গম পাই আহিছোঁ যে ডক্টৰ হিমন্ত বিশ্ব শর্মা আমাৰ বিধায়ক আৰু তেখেতে আমাক নেতৃত্বত তেখেতৰ নেতৃত্বত আমি চলি আছোঁ। চ' সেইটো ভাবত আমি এই খচৰাখন কোনো পধ্যে মানি লোৱা নহ'ব আৰু আমি কেতিয়াও মানি নলওঁ, আৰু আমাক দাদাক লাগিবই। ডক্টৰ হিমন্ত বিশ্ব শর্মা আমাৰ নেতৃত্বত বিচাৰোঁ, তেখেতৰ বিচাৰোঁ, আৰু তেখেতৰ লগতে যিহেতু তেখেত আমাৰ অভিভাৱক স্বৰূপ, আমি সৰুৰ পৰা তেখেতৰ নামে জানি আহিছোঁ। তো সেইকাৰণে আমি তেখেতৰ এই নিৰ্বাচন আগৰ যি খচৰা প্ৰস্তুত কৰি ওলাইছে এইখন খচৰা আমি কেতিয়াও মানি নলওঁ। সোমবাৰে সন্ধিয়াও হিমন্ত বিশ্ব শর্মা অনুৰাগী আৰু শিঙিমাৰী গাঁও উন্নয়ন সমিতি তথা ৰাইজে নতুন খসৰা বাতিল কৰাৰ দাবীত গুৱাহাটী হাজুপথৰ শিঙিমাৰী চকত প্ৰতিবাদ সাব্যস্ত কৰে। নতুন খসৰা কোনোপধ্যে মানি নলয় মুখ্যমন্ত্ৰীৰ গৃহ সমষ্টিৰ এইসকল ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ অনুৰাগীয়ে। যি সময়ত মুখ্যমন্ত্ৰীয়ে ৰাজ্যৰ বিভিন্ন স্থানত হৈ থকা প্ৰতিবাদ দেখা নাই, তেনে সময়তে তেওঁৰ গৃহ সমষ্টিতে মানি নলয় নতুন খসৰা। উল্লেখ্য যে নতুন খসৰাত মুখ্যমন্ত্ৰীৰ সমষ্টিৰ জালুকবাড়ীৰ পৰা কৰ্তন কৰা হৈছে শুৱালকুছি মণ্ডলৰ মুঠ আঠটা পঞ্চায়ত। যদি মুখ্যমন্ত্ৰীৰ জালুকবাড়ী সমষ্টিৰ পৰা শুৱালকুছি মণ্ডল কৰ্তন কৰে তেনেহ'লে তেওঁলোকে ভোটদানৰ পৰা বিৰত থাকিম বুলিও ঘোষণা কৰে। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।